পেছা এজ এ লাইভ আওয়ার আর স্টুডিওত মই পাপৰি নামনি অসমলে পুনৰ অহনি সংকেত মাজ নিশা ভূটানে এৰিলে কুৰিচু বান্ধৰ পানী নিশা 12 বজাত এৰিলে কুৰিচু বান্ধৰ পানী ভূটান চৰকাৰে ভাৰত চৰকাৰক এই বিষয়ে জনোৱাৰ পাছতে নামনি অসমত এতিয়া আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে অধিক সষ্টম হৈ পৰিছে বাক্সা জিলা প্ৰশাসনৰ লগতে এছডিআৰএফ এনডিআৰএফৰ লগতে অগ্নিনিৰ্বাপক বাহিনী বাক্সা জিলাৰ বেকিনৰ চৰ অঞ্চলত থকা বৃহত্তৰ নারায়ণগুৰি অঞ্চলত যথেষ্ট ক্ষতি হোৱাৰ সম্ভাৱনা থকাৰ হেতুকে জিলাখনৰ জালা ৰাজচক্ৰ বিষয়ে কাৰ্যালয়ৰ পৰা এটি দল আহি বেকিনৰ পাৰত বাহৰ পাতি থকা পৰিলক্ষিত হৈছে ইতিমধ্যে প্ৰশাসনৰ লগতে এছডিআৰএফ এনডিআৰএফ আৰু অগ্নিনিৰ্বাপক বাহিনী বেকিনৰ পাৰত সষ্টম হৈ আছে প্ৰশাসনে গৰ্ভৱতী মহিলা আৰু শিশুসকলক নারায়ণগুৰি চৰ অঞ্চলৰ পৰা নিৰাপদ স্থানলৈ স্থানান্তৰৰ ব্যৱস্থা কৰিছে বেকিনৰ পাৰত সোনবাৰী ভিচিডিচিৰ অধ্যক্ষৰ সৈতে এটা দলে সুবান্ধৰ পানী এৰি দিয়াৰ ফলত বানপানী হোৱাৰ সম্ভাৱনা উল্লেখ কৰি অঞ্চলটোত সজাগতা আনিবলৈ তেওঁলোকে চেষ্টা কৰিছে বানপানীয়ে যাতে অধিক ক্ষতি সাধন কৰিব নোৱাৰে তাৰ বাবে তীক্ষ্ণ নজৰ ৰখা হৈছে আমি পুনৰ এবাৰ এইখিনিতে কৈছো যিহেতু নামনি অসমলৈ এক অশনি সংকেত মাজনিশা ভূটানে কুৰিচু বান্ধৰ পানী ইতিমধ্যে এৰিছে নিশা 12 বজাত পানী এৰিছে গতিকে ইতিমধ্যে কোৱাই হৈছে যে তাৰ পৰা পানী নামি আহোঁতে কিছু সময় লাগে 10-12 ঘণ্টা সময় লাগে ঠিক তেনেধৰণে বেকিনৰ পানী জলস্তৰ বৃদ্ধি হৈ গৈ থাকিব গতিকে তাৰ পূৰ্বে সাৱধান সজাগতা সকলোখিনি কৰা হৈছে প্ৰশাসনৰ তৰফৰ পৰা যেতিয়া ভূটান চৰকাৰে ভাৰত চৰকাৰক এই বিষয়ে অৱগত কৰিছে বা জনাইছে তাৰ পিছৰে পৰা এক আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে এইসকল মহিলা তথা শিশু সকলোকে এনেধৰণে নিৰাপদ স্থানলৈ লৈ অহা হৈছে বাক্সা জিলা প্ৰশাসনে তাৎক্ষণিকভাৱে তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিছে এনডিআৰএফৰ লগতে অগ্নিনিৰ্বাপক বাহিনীৰ লোকো তাত উপস্থিত আছে বাক্সা জিলাৰ বেকিনৰ চৰ অঞ্চলত থকা বৃহত্তৰ নারায়ণগুৰি অঞ্চলত যথেষ্ট ক্ষতি হোৱাৰ সম্ভাৱনা আছে আৰু সেইবাবে জিলাখনৰ জালা ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ৰ পৰা এটা দল আহি বেকিনৰ পাৰত বাহৰো পাতি আছেহি ইতিমধ্যে প্ৰশাসনৰ লগতে এছডিআৰএফ এনডিআৰএফ অগ্নিনিৰ্বাপক বাহিনী বেকিনৰ কাষত সষ্টম হৈ আছে আমি লগতে দেখুৱাই গৈছোঁ নাৱেৰে তেওঁলোকক অনা হৈছে এছডিআৰএফ বাহিনী নাৱেৰে এইসকল মহিলা শিশু তথা পুৰুষ যিসকল লোক আছে তাত বিশেষকৈ শিশুসকলক বা গৰ্ভৱতী মহিলাসকলক তাৎক্ষণিকভাৱে ততাতৈয়াকৈ তাৰ পৰা নিৰাপদ স্থানলৈ লৈ অহা হৈছে চৰ অঞ্চলৰ পৰা নিৰাপদ স্থানলৈ অনা হৈছে সু ব্যৱস্থা কৰা হৈছে আশ্ৰয় শিবিৰ তাত ব্যৱস্থা কৰা হৈছে আৰু সম্পূৰ্ণ বিষয়টো তত্ত্বাৱধানত ৰখা হৈছে দৃষ্টি নিবদ্ধ ৰখা হৈছে ভিচিডিচিৰ অধ্যক্ষৰ সৈতে এটা দলে কুৰিচু বান্ধৰ পানী এৰি দিয়াৰ ফলত বানপানী হোৱাৰ সম্ভাৱনা উল্লেখ কৰি সজাগতা আনিবলৈও চেষ্টা কৰিছে ৰাইজৰ মাজলৈ গৈছে তেওঁলোকক সজাগ কৰিছে সাৱধান কৰিছে আৰু সমানে সমানে তেওঁলোকে নিজৰ কামো কৰি গৈছে আমি এই মুহূৰ্তত বৰপেটাৰ সাংবাদিক নিৰঞ্জন দাসৰ সৈতে ফোনযোগে সংযুক্ত হৈছোঁ নিৰঞ্জন ইতিমধ্যে আমি এইখিনি কথা কৈছোঁৱে যে নিশা 12 বজাত যিহেতু কুৰিচু পানী এৰি দিয়া হৈছে গতিকে এতিয়ালৈকে তাত কিমান জলস্তৰ বৃদ্ধি পাইছে বা যিসকল লোক তাত আছে চৰ অঞ্চলত তেওঁলোকক কিমানখিনি লোকক তাৰ পৰা অনা হৈছে প্ৰশাসনে কেনেকুৱা ব্যৱস্থা গ্ৰহণ কৰিছে গতিকে গোটেই কথাখিনি সামৰি আপোনাৰ পৰা জানিম নিশ্চয়কৈ যি ভূটানৰ যি কুৰিচু বান্ধৰ পানী মাজে মাজে এৰি দি থকা হয় আৰু সেই হিচাপে প্ৰশাসনক বিশেষকৈ যিকেইখন জিলা সামৰি এই নদীটো বৈ গৈছে বেকি নৈ বা মানাস নৈ বৈ গৈছে তাত সেই মানুহখিনিক এলাৰ্ট কৰি দিয়া হয় ঠিক তেনেধৰণে বাক্সা বৰপেটা আৰু বঙাইগাঁও জিলাতো যিখিনি লোক আছে তেওঁলোকক সাৱধান বাণী শুনোৱা হৈছে ঠিক তেনেধৰণে বৰপেটা জিলাতো সাৱধান বাণী শুনোৱা হৈছে নৈপুৰীয়া লোকসকলক সাৱধান বাণী শুনোৱা হৈছে কিন্তু বিশেষকৈ বাক্সা জিলাত যি নারায়ণগুৰি আছে নারায়ণগুৰিত বিশেষভাৱে প্ৰভাৱ পৰিব কিন্তু আমি যি বেকি নৈ যি বৰপেটা জিলাৰে বেকি নৈ বৈ গৈছে বেকি নৈ ইতিমধ্যে 37 চেণ্টিমিটাৰ ওপৰেৰে বৈ আছে ঠিক তেনেধৰণে ভেলেঙি নৈ বিপদসীমাৰ 12 চেণ্টিমিটাৰ ওপৰেৰে বৈ আছে এই দুটা নৈতে বিশেষকৈ যি কুৰিচু বান্ধৰ পানীয়ে প্ৰভাৱ কৰিব আৰু সেই হিচাপে যি বৰপেটা জিলা প্ৰশাসন সষ্টম হৈ আছে ঠিক তেনেদৰে বাক্সা জিলা প্ৰশাসন বা বঙাইগাঁও জিলা প্ৰশাসনো সষ্টম হৈ আছে অৰ্থাৎ যিসকল লোক আছে তাত যিমান সংখ্যক লোক আছে তেওঁলোকক ইতিমধ্যে তাৰ পৰা অনা হৈছে নিৰাপদ স্থানত অনা হৈছে আৰু লগতে আৰু এটা কথা আপুনি আমাক জনাওক যে তাত আশ্ৰয় শিবিৰ বা তেনেকুৱা ধৰণৰ ব্যৱস্থা কৰা হৈছে গোটেইখিনি মুঠৰ ওপৰত প্ৰশাসনে সম্পূৰ্ণখিনি ৰেডি কৰি তৈয়াৰ কৰি ৰাখিছে নিশ্চয়কৈ আচলতে এনডিআৰএফ আৰু এছডিআৰএফক সষ্টম কৰি ৰখা হৈছে কাৰণ বৰপেটা জিলাত যিখিনি লোক আছে এতিয়াও প্ৰভাৱিত হোৱা নাই নৈ যি জলপৃষ্ঠ এতিয়াও সংকটজনক অৱস্থালৈ অহা নাই যদিও জলপৃষ্ঠ বৃদ্ধি পাই আছে ৰাইজখিনিক সজাগতা কৰি ৰখা হৈছে এতিয়া আৰু এছডিআৰএফ সষ্টম হৈ আছে আৰু নৈপুৰীয়া যিখিনি লোক আছে
এই লোকখিনি সষ্টম কৰি ৰখা হৈছে আচলতে বৰপেটা জিলাত অৰ্থাৎ তেওঁলোকক সাৱধান বা সজাগতা আটাইখিনি কৰি দিয়া হৈছে যে পানী বৃদ্ধি পাব পাৰে কাৰণ নিশ্চয় হয় নিৰঞ্জন আপোনাক ধন্যবাদ জনাম এইখিনিতে আৰু আমি লগতে এইখিনি কথা উল্লেখ কৰিছো যে নিশা বাৰ বজাত যিহেতু পানী এৰা হৈছে গতিকে সেই পানী আহি ইয়াত জলস্তৰ বৃদ্ধি পাবলৈ কিছু সময় লাগিব পাৰে আৰু ইতিমধ্যে আমাৰ সাংবাদিক নিৰঞ্জনে কৈছে যে বেকিনৰ জলস্তৰ কিছু বৃদ্ধি পাইছে গতিকে তাত যিসকল নৈপৰীয়া অঞ্চলৰ লোক আছে তেওঁলোকক ইতিমধ্যে সাৱধান কৰি দিয়া হৈছে তাৰোপৰি যিসকল মহিলা আছে শিশু আছে বা গৰ্ভৱতী মহিলা আছে তেওঁলোকক তেনেকুৱা ধৰণৰ যিবোৰ স্থান আছে স্থানৰ পৰা তেওঁলোকক লৈ অনা হৈছে আৰু সমানে সমানে জি আৰ এফৰ দলে এনেধৰণে মাইক যোগে তাত ঘোষণা কৰিছে যাতে সকলো সাৱধান হয় সকলো যাতে নিৰাপদ স্থানলৈ নিজেই তেওঁলোকে যিমানখিনি পাৰে আঁতৰি আহে নিৰাপদ স্থানলৈ আহে যিয়ে নহওক আমি উপানন্দ শৰ্মাৰ সৈতেও আমি পোনপটীয়াকৈ সংযুক্ত হৈছো গতিকে তেওঁ আমাক এই সন্দৰ্ভত জনাব উপানন্দ হয় পাপৰি কুৰিচু বান্ধৰ ভূটানৰ কুৰিচু বান্ধৰ পানী এৰি দিয়াৰ ঘোষণা কৰিছে আৰু স্বাভাৱিকতে এই ঘোষণাই সাধাৰণ ৰাইজক শংকিত কৰিছে মই এতিয়া উপস্থিত আছো আই নৈৰ দাঁতিত আৰু আই নৈ যিহেতু প্ৰলয়ংকাৰী বানৰ সৃষ্টি কৰিছে বিগত কেইবাদিন ধৰি বঙাইগাঁৱত হাহাকাৰ পৰিস্থিতি কৰিছে চিৰাঙতো হাহাকাৰ পৰিস্থিতি কৰিছে গতিকে স্বাভাৱিকতে এই ঘোষণাই নদী বান্ধৰ পানী এৰি দিব বুলি যি ঘোষণা হৈছে ইয়াৰ পিছতে ৰাইজে আচলতে শংকিত হৈ পৰিছে কিন্তু ইয়াতে যদি চাই কিন্তু নদীখনত কিন্তু জলপৃষ্ঠ বৰ্তমানলৈকে বৃদ্ধি পোৱা পৰিলক্ষিত হোৱা নাই আৰু স্বাভাৱিকভাৱে এইখন নৈৰ যি জলপৃষ্ঠ সেয়া বৈ থকা পৰিলক্ষিত হৈছে আৰু বৰ্তমানলৈকে কিন্তু এই দৃশ্য উপভোগ কৰি বা চাই সাধাৰণ ৰাইজে কিছু সন্তুষ্টি লাভ কৰিছে যে হয়তো পানী নাবাঢ়িব নেকি এই মুহূৰ্তত কিছু সংখ্যক লোক আছে এওঁলোকৰ পৰা মই কিছু মন্তব্য জানিবলৈ চেষ্টা কৰিম যে ভূটানৰ যি পানী এৰি দিয়া কথা আছে পানী বৃদ্ধি হৈছে নেকি কি দেখিছে বৰ্তমানলৈকে হোৱা নাই কি কয় বৃদ্ধি হ'ব পাৰে নেকি বৃদ্ধি হ'ব গেৰাণ্টি নাই হ'ব নানে গেৰাণ্টি নাই আগে পাছে এনেকে নদী বান্ধৰ পানী এৰি দিলে ভূটানৰ পানী এৰি দিলে বৃদ্ধি হয় নেকি বৃদ্ধি হয় বৃদ্ধি হয় কি কেনেকুৱা ধৰণৰ ইয়াতে বানপানী কেনেকুৱা ধৰণৰ হৈছে বহুত পানী হয় ভূটানৰ পানী এৰি দিলে এইবাৰ পানত কেনেকে ধৰণৰ আপোনালোকে ক্ষতিগ্ৰস্ত হৈছে ইফালে অলপ ক্ষতিগ্ৰস্ত হৈছে সামান্য বেছি হোৱা নাই যেনিবা অলপ চলপ ক্ষতিগ্ৰস্ত হৈছে যদি বাঢ়ি যায় হঠাৎ তেতিয়াহ'লে এইবাৰো ক্ষতি হ'ব নেকি হ'ব এইবাৰ ক্ষতি হ'ব মাথাউৰি নাথাকে এইবাৰ বিৰাট ক্ষতি হ'ব এই ৰেলৰ ইফালে মাথাউৰি নাথাকে গতিকে আচলতে শংকিত হৈছে যে যদি পানী বৃদ্ধি হয় তেতিয়াহ'লে ক্ষয় ক্ষতিৰ পৰিমাণ বৃদ্ধি হ'ব পাৰে যে আপোনালোকৰ এই গড়াইমাৰি বা জাম ধৰা এইবিলাকত কেনেধৰণৰ এইবাৰ বানত ক্ষতিগ্ৰস্ত হৈছে এইবাৰ মানে বৰ্তমানলৈকে যিখন আই নদীৰ খহনীয়াত খহনীয়াত এনে আমাৰ ভাণ্ডাৰা জাম ধৰা এই অঞ্চল আগতেও ভাসি মানে প্লাৱিত হৈ মানুহৰ ঘৰ দুৱাৰ উঠি গৈছে এইবাৰ আকৌ যি সামান্যমান আছে গাঁও এইবাৰ বানপানী আহিলে সেইটো নিশ্চিন্ন হৈ যাব বুলি আমি আশংকা কৰোঁ আই নদীৰ যিটো আমাৰ এনে প্লাৱন নাইকিয যে হৈয়ে আছে মানে ভূটানে আৰু পানী এৰিলে আমাৰ আৰু বিৰাট দুৰ্যোগ হ'ব আমি বিৰাট ই আৰু কি ভুক্তভোগী হৈ আছো চৰকাৰক কি অনুৰোধ কৰিব যে বাৰে বাৰে এনেকুৱা ধৰণৰ ভূটানৰ পানী এৰি আপোনালোকে ক্ষতিগ্ৰস্ত হয় কি ক'ব চৰকাৰকতো আমি অনুৰোধ জনাই আছো যে আমাৰ আই নদীৰ যিটো মাথাউৰি ইয়াৰ পৰা একদম অভাইপুৰীলৈকে দুয়ো পাৰে যাতে সোনকালে মাথাউৰিটো চেংচন কৰি দিয়ে আমাৰ আইপৰীয়া যিমান অভাইপুৰী মাংটিচিঙালৈকে যিমান বিস্তৃত অঞ্চল সবে আমি তাৰ পৰা ৰক্ষা পাম বুলি আশা কৰিছো এতিয়া ভয় লাগিছে নে নাই যে ঘোষণা এটা হৈ আছে বা আপোনালোকক সতৰ্ক থাকিবলৈ কৈছে এতিয়াতো সবে আশংকাত ভুগি আছে আমাৰ এই অঞ্চলৰ নৈপৰীয়া অঞ্চল ৰাতি মানুহে হোৱা নাই যে কেতিয়া ভূটানৰ পাৰি আহে কি হয় আমাৰ জনজীৱন হানি বহুত কালি পেপাৰতো চাইছো বাঘ জীৱ জন্তু ভাহি আহিছে ভূটানৰ পৰা এই আমাৰ অভয়পুৰী ফৰেষ্ট বন বিভাগে উদ্ধাৰ কৰিছে আমাৰ এই অঞ্চলৰ কি হ'ব আমিও কেতিয়া ভাগি যাম বুলি আশংকাত আমি ভুগি আছো আৰু কি তেওঁলোকে বাতৰিও চাই আছে পঢ়িও আছে গতিকে তেওঁলোকৰ মাজত এটা আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে নোহোৱা নহয় উপানন্দ আৰু গতিকে এই এনেধৰণেও কৈ দিব নোৱাৰি যে বোলে পানী আহিব নাহিব তাত ক্ষতি নকৰিব তেনেকুৱা নহয় কিন্তু এতিয়ালৈকে যিহেতু আপুনি কৈছে যে বিপদসীমাৰ ওপৰেৰে বাগৰা নাই জলস্তৰ এতিয়ালৈকে বৃদ্ধি পোৱা নাই কিন্তু অনাগত সময়ত বৃদ্ধি পাবও পাৰে কাৰণ কিছু সময় লাগিব পাৰে উপানন্দ এই মুহূৰ্তত ধন্যবাদ জনাওঁ আপুনি দৃষ্টি ৰাখিব আমাৰ প্ৰতি মুহূৰ্তৰ খবৰ আপুনি জনাব এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছো আৰু সমানে সমানে আমি আমাৰ সাংবাদিক নিৰঞ্জন দাসকো ধন্যবাদ জনাইছো আৰু আমি জনাই যাম দেখুৱাই যাম সমগ্ৰ দৃশ্য আমি দেখুৱাই যাম যে ইয়াৰ পিছত ৰাইজক কেনেধৰণে প্ৰশাসনে সাজু কৰিছে বা সুৰক্ষিত অৱস্থালৈ তেওঁলোকক লৈ অনা হৈছে নিৰাপদ স্থানলৈ লৈ অহা হৈছে সেই সন্দৰ্ভতো আমি সবিস্তাৰে জনাম যিহেতু এতিয়া কুৰিচি নদীৰ বান্ধ ইতিমধ্যে এৰিয়ে দিয়া হৈছে কুৰিচি বান্ধৰ পানী ইতিমধ্যে এৰিয়ে দিয়া হৈছে গতিকে পানী নিশা বাৰ বজাত এৰিছে কিছু সময় লাগিব আৰু হয়তো লাহে লাহে পানী বৃদ্ধি পাবই
আৰু ইফালে বজালিত ক্ৰমাৎ বৃদ্ধি পাইছে পহুমাৰা আৰু কালদিয়া নৈৰ জলস্তৰ। ভূটানে কুৰিচু বান্ধৰ পানী এৰাৰ পিছত এতিয়া ৰাইজ শংকিত হৈ পৰিছে। মেধিকুচি দলৈ গাঁৱৰ ৰাইজৰ মাজত আতংক। নিশাৰে পৰা ওখ স্থান মথাউৰিত আশ্ৰয় গ্ৰহণ নৈ পৰিয়া ৰাইজৰ। আমি আগ্ৰহম আমাৰ সাংবাদিক ধ্ৰুৱজ্যোতি তালুকদাৰৰ এক বিশেষ প্ৰতিবেদন। মই বৰ্তমান উপস্থিত আছো বজালিৰ 2 নং মেধিকুচিত আৰু 2 নং মেধিকুচিত বিগত প্ৰায় 20 দিন পূৰ্বে মথাউৰি ছিঙি লৈ গৈছিলে আৰু কেইবাটাও পৰিয়াল গৃহহীন হৈছিলে আৰু সেই সময়ৰ পৰা তেওঁলোক মথাউৰিত বাস কৰি আছিলে। কিন্তু ইয়াৰ সমান্তৰালভাৱে ভগ্ন মথাউৰিৰে পানী প্ৰৱেশ কৰি বিস্তীৰ্ণ অঞ্চল প্লাৱিত কৰিছিলে, কেইবাখনো গাঁও প্লাৱিত কৰিছিলে। কিন্তু এতিয়া শেহতীয়াভাৱে ভূটানে পানী এৰিয়াৰ খবৰ লাভ কৰাৰ পিছত আতংকিত হৈ পৰিছে এই অঞ্চলৰ ৰাইজ আৰু সমান্তৰালভাৱে বজালিৰ যে সমান্তৰালভাৱে দলৈগাঁওটো একেই পৰিৱেশ আৰু একেধৰণে দলৈগাঁওবাসীও আতংকিত হৈ পৰা পৰিলক্ষিত হৈছে। নৈত যেতিয়াই পানী বৃদ্ধি হয় তেতিয়াই এই নৈপৰীয়াসকল কিন্তু মথাউৰি নাইবা অন্যান্য স্থানত আশ্ৰয় ল'ব লগা। মই দৃশ্য দেখুৱাইছোঁ, ইতিমধ্যে নৈৰ পানী নিশাৰে পৰা বৃদ্ধি পাইছে আৰু এনেদৰে মন্দিৰ নতুবা যি মথাউৰিত এনেদৰে আশ্ৰয় গ্ৰহণ কৰিছে যিসমূহ পশুধনসমূহৰ নিৰাপদ স্থানলৈ লৈ অনা আমি দেখিবলৈ পাইছোঁ। আৰু জানিব বিচাৰিম, যিহেতু নৈৰ পানী বৃদ্ধি হলে পুনৰ আপোনালোক মথাউৰিলৈ আহিব লাগে, কি কয়? আহিব লাগে। কালি আমি মানে বেলেগ টিভিত চাই মানে আমাক কলাক বোলে ভূটানে ভাৰতত ভূটানৰ পানী এৰি দিব, গতিকে আমি গোটেই ৰাতিটো মথাউৰিতে থিয় হৈ আছোঁ। সকলোটোক নিমাৰ বাবা ৰাণী ঘৰৰ ভিতৰত যাব ভয় লাগে, যিহেতু শিবিৰ পাতি আছোঁ। আমাৰ বিৰাট কষ্ট হৈছে, আমাৰ পানী ধান অচৰা অৱস্থা হৈছে। আমি গোটেইখিনিতে পঢ়া ৰখাৰ দৰে পঢ়া ৰখি আছোঁ। কিমান দিন ধৰি মথাউৰিত আছে? আজি আমি মোটামুটি 1 মাহ থাকিলোঁ। তথাপিও আমাৰ বিধায়ক বা কোনো আমাৰ চৰকাৰৰ পৰা মথাউৰিটো বান্ধাৰ কাৰণে একো ব্যৱস্থা কৰাই নাই। সেইটো কৰিলে আমি ভাল পাওঁ, এতিয়া সেইখিনি আমাক লাগে। কি কয়, যিহেতু যথেষ্ট সমস্যা, ভূটানে পানী এৰি দিছে, পুনৰ পানী আহিব পাৰে? অস্থায়ীভাৱে হ'লেও মথাউৰিটো যদি বান্ধি দিয়ে পানীখিনি সোমাব নোৱাৰাকে অলপমান আমি ভাল পাওঁ তেতিয়াহ'লে। এনেকৈতো বিধায়ক আহি থাকিব যাই থাকিব এনেকৈ ধৰণৰ নহ'ব, আমাক অলপ কিবা সুৰক্ষা দিব লাগে আৰু। দিলে নহ'ব না, মানে পানীখিনি যাতে সোমাই আমাক অনিষ্ট কৰিব নোৱাৰে সেইখিনিৰ কাৰণে কিবা ব্যৱস্থা কৰিলে আমি ভাল পাওঁ আৰু। কেইবাটাও পৰিয়ালৰ ঘৰ ভাঙি গৈছিলে, তাৰপিছত এতিয়া মথাউৰি উন্মুক্ত হৈ আছে, যিকোনো মুহূৰ্তত পানী প্ৰৱেশ কৰিব পাৰে, কেনেকুৱা ভয় হৈ থাকে আপোনালোকৰ? আমাৰ চৰকাৰে এই ৰাস্তাটোৰ ব্যৱস্থা কৰিব লাগে, ঘৰ দুৱাৰৰ ব্যৱস্থা কৰিব লাগে। আজি 1 মাহ ধৰি মথাউৰিত থাকিলোঁ, চৰকাৰে একোৱে ব্যৱস্থা লোৱা নাই। খবৰ এইদৰে অব্যাহত ৰাখিম, সময়সমূহ বাণিজ্যিক বিৰতি। কেৱল ষ্ট্ৰং নহয় মাইথন ষ্ট্ৰং, মাইথন ষ্টীল নিৰ্মাণৰ মানদণ্ড। অচ্ছি কমাই কা ৱাদা, কুমাৰ ইঞ্জিনিয়াৰিং, উই আণ্ডাৰষ্টেণ্ড ইয়ৰ নীড। উভতি আহিছোঁ খন্তেক বিৰতিৰ পাছত। বাক্সাৰ ডিৰিং নদীত অঘটন। ডিৰিং নদীৰ তীব্ৰ সোঁতে উটুৱাই নিলে এখন ফৰ্চুনাৰ বাহন। নৈ পাৰ হ'বলৈ লওঁতে সংঘটিত হৈছে এই ঘটনা। পৰৱৰ্তী সময়ত এক্সেভেটৰৰ সহায়ত উদ্ধাৰ কৰা হৈছে বাহনখন। দৃশ্য দেখুৱাম, এইখন এখন ফৰ্চুনাৰ বাহন, যিখন বাহন এনেধৰণে পানীত উটি গৈছিল। মুছলপুৰৰ পৰা নয়া বস্তিলৈ অহাৰ পথতে এই ঘটনাটো সংঘটিত হৈছে। উল্লেখযোগ্য যে বাক্সা জিলাৰ সদৰ মুছলপুৰ সংযোগী চিনাদী বস্তিৰ পৰা মইঠাবাৰীলৈ যোৱা পথত ডিৰিং নদীৰ ওপৰত দলং নোহোৱাৰ বাবে বছৰ বছৰ ধৰি ৰাইজে পানীৰ মাজেৰে যাতায়াত কৰি আহিছিল। তেনে অৱস্থাত ফৰ্চুনাৰ বাহনখনো পানীৰ মাজেৰে নিয়াৰ চেষ্টা কৰিছিল। তেনে সময়তে নৈ তীব্ৰ সোঁতে উটুৱাই লৈ যায়। অৱশ্যে প্ৰায় 2 ঘণ্টা জোৰা প্ৰচেষ্টাৰ অন্তত ৰাইজৰ সহযোগত এই বাহনখন উদ্ধাৰ কৰা হৈছে। চিনাদি দিৰিং নৈ মৰা পাগল দিয়া টানে টানে উঠা হৈছে গাড়ী ফৰ্চুনাৰ। গাড়ীৰ ভিতৰত পানীয়ে পানী হৈ গৈছে।
এক্সক্লুসিভ এখন ফর্চুনার বাহন এই পানিরে উঠি গৈছিল আসলে রাইজর অহা যাওয়া করা পথে আছিল এই যাতায়াত করে আছিল তার মাজতে ফর্চুনার বাহন খুব পার হবলে চেষ্টা করেছে ইয়াত চালকও আছে আর হয়তো কোনো লোক ভিতর থাকিব পারে তারপরে এই বাহন খন যেতিয়াই যাত্রা করবলে আরম্ভ করেছিল পানিয়ে উঠাই লৈ গৈছিল কিন্তু এই সকল তার যে সকল লোক আছিল সহযোগত রাইজর সহযোগত লগতে এখন এক্সিবিটর যেহেতু মাতি অনা হয় তার পরবর্তী সময় এনে ধরনের এক্সিবিটর সহায়ত বাহন খন টানি অনা হয় আর বিশেষভাবে এই সকল লোকর সহায়ের বাবে বাহন খন উঠি যাওয়ার পর প্রথমপি রক্ষা পড়েছে ভিতর যেহেতু এগারী চালকও আছে দুঘণ্টা লাগিছিল এই বাহন খন উদ্ধার করবর বাবে সিনাদি বস্তির মৈঠাবাড়ি যাওয়ার পথত এই ঘটনাটি সংঘটিত হয়েছে যেহেতু ইয়াত দলং এখন নাই দিন নদীর উপর দলং নোহার ফলত রাইজে এনে ধরনের যাতায়াত করে আছে বিগত সময়সাত কিন্তু পানি বাড়িছে জলস্তর বৃদ্ধি পাইছে গতি তার কথা বড় বিশেষ এটা হয়তো গুরুত্ব প্রদান নকরি বাহনখনের চালকে বাহনখন পার করবলে চেষ্টা করেছিল কারণ হয়তো ভাবিছিল যে ডাঙর বাহন গতি পানি পানি বহাই লৈ যাব নোৱাৰিব পাৰে কিন্তু অঘটনটো ঘটিল বাহনখন উটুয়াই লৈ গৈছিলে কিন্তু সৌভাগ্যক্রমে রাইজর সহযোগিতা আর এক্সিভেটর মাতি অনার পিছতে দুঘণ্টা জোড়া প্রচেষ্টা ফর্চুনার বাহনখন উদ্ধার করা হল পুনৰ বৃদ্ধি পালে গাখীৰৰ মূল্য প্ৰতি লিটাৰ গাখীৰত বাঢ়িল 3.50 টকা 56.50 টকালৈ বাঢ়িল প্ৰতি লিটাৰ গাখীৰৰ মূল্য পূৰ্বে প্ৰতি লিটাৰ গাখীৰৰ দাম আছিল 53 টকা গাখীৰৰ দৰক লৈ অন্ত পৰিল 15 দিনীয়া আলোচনাৰ বৃহত্তৰ গুৱাহাটী দুগ্ধ ব্যৱসায় সন্থা আৰু বৃহত্তৰ গুৱাহাটী গোপালক সন্থাৰ আলোচনাৰ অন্ত কাৰণ আজি কিছুদিনৰ পূৰ্বে যিহেতু তেওঁলোকৰ মাজত এক আলোচনা আছিলে গতিকে বৃহত্তৰ গুৱাহাটী গোপালক সন্থা আৰু বৃহত্তৰ গুৱাহাটী দুগ্ধ ব্যৱসায় সন্থাই এই আলোচনা কৰিছিল সকলো সামগ্ৰীৰ মূল্য বৃদ্ধি পাইছে তাৰোপৰি যি পশুধনক খোৱাবৰ বাবে যিখিনি দানা তাৰো মূল্য বৃদ্ধি পাইছে গতিকে সকলোৰে প্ৰতি লক্ষ্য ৰাখি তেওঁলোকে এটা সিদ্ধান্ত গ্ৰহণ কৰিছিল যে গাখীৰৰ মূল্য বঢ়াব লাগিব আৰু 15 দিনীয়া আলোচনাৰ অন্ত পৰি গাখীৰৰ মূল্য বৃদ্ধি পাইছে 3.50 টকা বৃদ্ধি পাইছে আমি পুনৰ এবাৰ এইখিনিতে উল্লেখ কৰিম আজি 15 দিনৰ পূৰ্বে যিহেতু আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ তেওঁলোকে এক আলোচনাত মিলিত হৈছিলে আৰু সেই সময়ছোৱাত সিদ্ধান্ত গ্ৰহণ কৰিছিল কাৰণ কাৰণ এটাই আছিলে যে পশুধনৰ যি দানাৰ দাম বৃদ্ধি পাইছে সামগ্ৰীৰ মূল্য বৃদ্ধি পাইছে অত্যাৱশ্যক সামগ্ৰী গতিকে এনেকুৱা বিভিন্ন কাৰণ আছিল আৰু এই কাৰণবোৰৰ পাছত এতিয়া 3.50 টকা বৃদ্ধি পাইছে বলেন ভট্টাচাৰ্য আছে আমাৰ সৈতে আমি কথা পাতিম বলেন বাবৰি চাওক চাৰিওপিনে আচলতে কৰ্তৃপক্ষ খাদ্য সামগ্ৰীৰ মূল্য বৃদ্ধি আৰু মূল্য বৃদ্ধিৰ পিছত দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তত গাখীৰৰ প্ৰতি লিটাৰত মূল্য বৃদ্ধি কৰা হৈছে কাৰণ মূল খুঁটিতে এই মুহূৰ্তত 53 টকাৰ পূৰ্বত 3 টকা গাখীৰ এতিয়া 56.50 টকাত ক্ৰয় কৰিব লগা হৈছে যদিও বা এই মূল খুঁটিত 3.5 টকা বৃদ্ধিৰ লগে লগে য'ত আজি গুৱাহাটী মহানগৰীৰ বজাৰত কিমান টকাৰ দামত তেখেতসকলে বিক্ৰী কৰিব সেয়া এই মুহূৰ্তত স্পষ্ট হৈ উঠা নাই গোটেই ছবিখন কাৰণ কিমান টকা তেখেতসকলে বৃদ্ধি কৰিলে তেখেতসকলৰ পূৰ্বৰ ধৰণৰ আচলতে ৰ'ব সেই বিষয়টো এই মুহূৰ্তত অস্পষ্ট হৈ আছে তোমাৰ ওচৰলৈ আহিছোঁ যে আজি কিমান টকাত বিক্ৰী কৰা হৈছে আজিতো আমি পুৰণা ৰেটতে বিক্ৰী কৰিছোঁ 60 টকাতে বিক্ৰী কৰিছোঁ কিমান টকাত কিনি থকা হৈছে এতিয়া আজিতো 56ত কিনা লগা হৈছে এতিয়া নতুন দাম কিমান তোমালোকে কৰিম বুলি ভাবিছা এতিয়া আমাৰ কমিটি ডিচাইড কৰিব আজিকালি ভিতৰত আমাৰ কমিটি বহিব আলোচনা হ'ব সবৰ লগত কথা হোটেলৰ লগত কথা পাতা নাই ভালকে সিহঁতৰ লগত কথা পাতিব লাগিব আমি কমিটি বহিম আজিকালিৰ ভিতৰত তাৰপিছত আমাৰ ডিচিজন কিমান হ'ব তেতিয়াৰ পৰা ষ্টাৰ্ট হ'ব অৰ্থাৎ ক'ব পাৰিব পাৰি যে এটা পৰ্যায়ত ইতিমধ্যে মূল খুঁটিৰ দাম নিৰ্ণয় হ'ল ঠিকেই কিন্তু মুকলি বজাৰত আচলতে খুচুৰা বিক্ৰেতাসকলৰ হাতত কিমান টকাত তেখেতসকলে সামগ্ৰী গাখীৰ প্ৰতি লিটাৰ তুলি দিব সেই বিষয় লৈ এই মুহূৰ্তত অস্পষ্ট হৈ আছে কাৰণ এই মুহূৰ্তত দাম নিৰ্ণয় কৰা হোৱা নাই যদি আচলতে তেখেতসকলে পূৰ্বৰ 53 টকাত কিনাৰ পিছত 60 টকাত বিক্ৰী কৰিছিল আৰু সেই অনুসৰি 7 টকা প্ৰতি লিটাৰত তেখেতসকলে সংগ্ৰহ কৰিছিলে কিন্তু এইবাৰ দেখিবলৈ পোৱা গৈছে যে এইবাৰ আচলৰ প্ৰক্ৰিয়াতে কিমান টকাত তেখেতসকলে দাম ল'ব সেয়াও কিন্তু এখন অস্পষ্ট এখন ছবি হৈ আছে কাৰণ এই মূল্য স্পষ্ট হৈ উঠা নাই বাঢ়িব বুলি বা 3.50 টকাৰ কথা আমি কৈ আছো এতিয়ালৈকে সেয়া নিৰ্ধাৰণ নাই হোৱা বলেন চাওক সেয়া মূল খুঁটিত নিৰ্ণয় হৈছে কিন্তু মুকলি বজাৰত আচলতে তাৰ প্ৰভাৱ আৰু পৃথক ৰূপে দেখিবলৈ পোৱা হয় অৰ্থাৎ বেছি হ'ব পাৰে 3.5 টকা বৃদ্ধি হৈছে তেতিয়াহ'লে এতিয়া এই মুহূৰ্তলৈকে মুকলি বজাৰত দাম নিৰ্ণয় হৈ উঠা নাই মই আপোনাৰ ওচৰলৈ আহিছোঁ যে কিমানমান টকাত আপোনালোকে বিক্ৰী কৰিম বুলি ভাবিছে কাৰণ পূৰ্বত যদি চোৱা হয় 53 টকাত কিনাৰ পিছত আপোনালোকে 60 টকাত বিক্ৰী কৰিছিলে এইবাৰ 56.50 টকা কিনাৰ পিছত কিমান টকাত বিক্ৰী কৰিব প্ৰথমতে আপোনাৰ News18 অসমৰ দৰ্শকসকলক আমি ধন্যবাদ বা নমস্কাৰ জনাব বিচাৰিছোঁ এতিয়া গাখীৰৰ দাম বৃহত্তৰ গুৱাহাটী গোপালক সন্থাই বিভিন্ন গোখাদ্যৰ দাম শ্ৰমিকৰ দাম বা
ঔষধ দৰৱ এইবিলাকৰ দাম বাঢ়ি গৈ আছে, আৰু গৰুৰ মানে খেৰ ঘাঁহ এইবিলাকৰ দাম সব কিনিয়ে খুৱাব লাগে, দাম বাঢ়ি গৈ আছে। আৰু বহুত দুখিত অৱস্থাত গোপালকবিলাক আছে আমি জানো, কিন্তু তেখেতসকলে 7 টকা প্ৰতি লিটাৰ গাখীৰৰ দাম বঢ়োৱা সিদ্ধান্ত লৈছিল যদিও আমি বহুত আলোচনা বিলোচনা কৰিছোঁ। আমি যোৱা জুলাই মাহ 1 তাৰিখৰ পৰা আমি গাখীৰ লোৱাই নাই, তেখেতেও বৰ্ধিত দাম নিদিয়াৰ কাৰণে তেখেতে দিয়া নাই। পিছত আমাৰ মানে মাজতে সেই সমাধানটো যোৱা পৰহি 12 জুলাই দিনত আমাৰ হেৰিটো হ'ল, সিদ্ধান্তটো হ'ল প্ৰতি লিটাৰ গাখীৰৰ 3.50 টকা গোপালক সন্থাই মান্তি কৰি লৈছে। এতিয়া আমি বাঢ়া দামটো ধৰক আমি কিমান মানে ভাবিছোঁ, ভাবিলেতো একো নহ'ব, মই এজন ভাবিলে হ'ব যে কিন্তু যোৱা যোৱা ইয়াৰ পূৰ্বত কিন্তু 7 টকা ডিফাৰেঞ্চ আছিলে। হয়, 7 টকাটো মানে জনসাধাৰণ আমাৰ উপভোক্তাসকলৰ কাৰণে 7 টকা ডিফাৰেঞ্চ আছিলে। তাতেও আমাৰ থোক বিক্ৰেতা গ্ৰাহক আছে, যেনেকৈ মিঠাই দোকান, চাহ দোকান, মিঠাই দোকানত আমাক 7 টকা নাছিল, তাতে আমাৰ 4.40 টকাকৈ আছিলে। আমাৰ মানে গাখীৰৰ ৰেটটো যোনে 100 লিটাৰ 200 লিটাৰ 300 লিটাৰ যিবিলাক গ্ৰাহকবিলাক গাখীৰ লয় তাতেতো আমাৰ মানে 7 টকা আমিতো নলওঁ, তেখেতসকলেও নিদিয়ে। এতিয়া মিঠাই দোকানৰ ৰেট আছে, জনসাধাৰণ উপভোক্তাসকলৰ ৰেট আছে, আমি বহি আমাৰ মানে কাৰ্যনিৰ্বাহক কমিটি আমি 2-1 দিনত আমি বহিম, তাৰপিছতো আমি সিদ্ধান্তটো লওঁ। অৰ্থাৎ এই মূৰত কৈ থকা পাৰিবি যে এই আলোচনা সম্পূৰ্ণ নোহোৱা পৰ্যন্ত গুৱাহাটী মহানগৰবাসীয়ে পূৰ্বতে যিজনৰ 60 টকাত তেখেতসকলে গাখীৰ লাভ কৰি আছিলে এই আমনে তেখেতসকলে লাভ কৰি থাকিব। পৰৱৰ্তী সময়ছোৱাত অৰ্থাৎ তেখেতসকলৰ যিয়ে বৈঠক, সেই বৈঠকৰ পিছতহে আচলতে স্পষ্ট হ'ব আচলতে গুৱাহাটী মহানগৰবাসীয়ে কেইটকাত গাখীৰ প্ৰতি লিটাৰ গাখীৰৰ দাম লাভ কৰিলে সক্ষম হ'ব। ধন্যবাদ জনাব। আপুনি ইতিমধ্যে আমাক সবিশেষ জনাইছে, আচলতে তেওঁলোকৰ এই আলোচনা চলি আছে, মূল খুঁটিৰ কথা ইতিমধ্যে আপুনি কৈছে 3.5 টকা, কিন্তু তাৰ পৰা আহি বজাৰত কিমান হ'ব সেয়া এতিয়ালৈকে সিদ্ধান্তত অহা নাই। তেওঁলোকে তেওঁলোকৰ যিখিনি অভাৱ অভিযোগ সেইখিনিৰ কথা কৈছে, তাৰ ওপৰত নিৰ্ধাৰণ কৰি মূল্য বৃদ্ধিৰ এটা সিদ্ধান্ত তেওঁলোকে গ্ৰহণ কৰিছে। ধন্যবাদ জনাইছো বলেন ভট্টাচাৰ্য। খবৰ আৰু আছে, সময় বিৰতি।